Hey guys, more on another vlog today. I'm going to show you how to make it. I'm going to show you very fast food. More this video, you can see it. I'm going to show you more on the Canara Bank. Canara Bank is opposite side. এপিনে সাইডত আপোনালোকে দেখিছে এফালে পরিমানু পথ আছে আৰু এপিনে মৰাণ এমএমসি আছে ইয়াৰ কানাড়া বেংকৰ ফ্ৰন্টত আছে ইয়া স্বাগতা কেনেকুৱা লাগিছে ভাল লাগিছে ইয়া খাই কেনেকুৱা লাগে বহুত ভাল লাগে কি অৰ্ডাৰ দিছা ফ্ৰাইড আৰু আমি অৰ্ডাৰ দিছো ইয়া ফ্ৰাইড ৰাইচ আৰু ইয়াৰ ফ্ৰাইড ৰাইচটো মই টেষ্ট কৰি আপোনালোকক কম কেনেকুৱা Yeah, Fridays to both tasty hoy. Apna loge moranor junjun hoy. Gom pabo nistoy jodi yad khai se. Aru moyar menu kon dekha miti apna logo. Ene sabo apna loge menu price bila kena kua. Both reasonable price jod kua jai. Yeah, mar chicken lollipop ahi gol. Yeah, piyaz junya kena fry kori dise. Yes, Korea se. Pura tasty. All of you can pura chicken aste. Kisu mane yad pura besan di pele layer banai diye. Kintu yad pura chicken aste. So be pabo apna loke fried rice, chow mein, roll, momo, biryani, lachi, lacha paratha sab pabo. Aru sab full plate to pabo, half plate to pabo. Kintu best yad khabole chicken lollipop aru fried rice hoy. এখন মেনুখন দিলো আপোনালোকে চাই লব পাৰিব ইয়াৰ দাম বিলা এপিনে চিকেন উইং চিকেন ললিপপ ফ্রাইড রাইস বনাই আছে খাই বই হৈ গল বিল দিলো এতিয়া আমি এটা জায়গা যাম আপোনালোকক লৈ আৰু চাই থাকক কোত যাও লৈ যাম কোন জায়গাটো হৈছে এটো মৰাণত ওপেন কৰিছে আজি রিলাইন্স ট্রেন্স আৰু ভিতৰত গৈ চাম বলক কত কি আছে তেতিয়া হলে মোৰ লগত ভিতৰলৈ যাম বলক এতিয়া হি পালো আমি রিলায়েন্স ট্রেন্স ওপেন করা ইয়া জায়গাত রিলায়েন্স খন আছে আপোনালোকৰ মৰাণৰ পৰা ডিব্ৰুগড় সাইডে দি গলে এমএমসি পোৱাৰ আগতে আছে রাইট সাইডে দেখিব আপোনালোকে আৰু এতিয়া ওপেন কৰিবৰ কাৰণে ইয়াত মাটি অনা হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাস আৰু এতিয়া আমাৰ মাজত কুসুম কৈলাস আহি উপস্থিত হৈছে হি আৰু তেওঁ ইতিয়া ইয়াৰ ফিতা কাটি পেলাই এখন ওপেন কৰিব ইয়া দেখিছে কুসুম কৈলাস সকলোৱে আৰু তেওঁৰ লগত তেওঁৰ সহধৰ্মিনী আহিছিলে আৰু এপিয়া পেওক ওপেন কৰিব দিয়া হৈছে আৰু আপোনালোকে সকলোৱে আহিব ইয়াত পুতিনিয়া দিয়া কাপোৰ পায় হৰু লৰাছলিৰ পৰা Start kori kine dangor loike men's wear, ethnic wear, hokolu pai. Eto hoise entry. Epine ase Indian wear, ethnic wear kine phale ase. Eya kurti. Epine ase men's wear, men's shirt. Aru epine ase men's or half shirt. Epine ase bachar karne horisulor asole sporting. Eya jeans. Aru এপিনে আছে এখানে ওয়েস্টার্ন ওয়্যার আছে ফলে ইয়া সোয়ালির আছে এপিনে বিলিং কাউন্টার আছে ইয়া এপিনে বিলিং কাউন্টার এপিনে এখানে সোয়ালির ড্রেস আছে বহুত ধুনিয়া ধুনিয়া কালেকশন আছে সোয়ালির কারণে কেন কালে আছে কি দুর্গা পূজা অফার আছে আপোনালোকে স্ক্রিনশট মারি এখন চাই লব পাৰিব আর রিলায়েন্সৰ পৰা কেতামান বস্তু কিনি আমি গলো 99 স্টোর আমি আহিছো এতিয়া 99 স্টোর ইয়াৰ সকলোবিলাক বস্তু 99 ৰুপিজত পোৱা যায় আৰু এটো আছে বিশাল মেগা মার্কেটৰ ফ্ৰন্টত মুনুকা মেগা মার্কেটৰ সাইডত এতিয়া বলক চাও কি কি আছে আপোনালোকে দেখিছে বিশাল মেগা মার্কেট মৰাণৰ আৰু বিশালৰ অপজিট সাইডে আছে 99 স্টোর
যিকোনো তিনিটা ল'ব পাৰিব, নহয় চিৰা, নহয় এইটো মৰ্টনৰ পেকেট, যিকোনো তিনিটাত 99, এইটো 99 ৰুপিজ লৈছা নেকি তুমি? মই ল'লোঁ এটা বাল্টি, ইয়াত আছে মগ আৰু এইটো কি কয় জানো, আৰু লগত আছে চাবোন কেচ, চাৰিটা কম্বো ছেট 99 ৰুপিজ। আপোনালোকেও আহিব আৰু ঘৰৰ প্ৰয়োজন হোৱা বস্তুবিলাক ল'ব পাৰিব ইয়াৰ পৰা। এয়া সৰু ল'ৰা ছোৱালীৰ পেণ্ট 99 ৰুপিজ। এইপিনে আছে শ্বাৰ্ট পেণ্ট ছেট হয় এইটো 99। এইখিনি কুৰ্তি। আমি ঘৰ আহি পাই গ'লোঁ এতিয়া। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ৰিলায়েন্স অপেন কৰিছিলে তো ভাবিলোঁ আপোনালোকক অলপ দেখাওঁ, যাতে আপোনালোকে আহি পেলাই কি নিজৰ পচন্দৰ বস্তু ল'ব পাৰে। আৰু মৰাণত এনেকুৱা এখন ভাল শ্বপিং মল দৰকাৰ আছিলে, তো আজি অপেন হ'ল। আপোনালোকে পূজাৰ কাৰণে ইয়াত বজাৰ কৰিব পাৰিব। আৰু সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি মেনছ ৱেৰ, ওমেনছ ৱেৰ চব পায়। আপোনালোকে আহিব নিশ্চয়। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।